2004 চনৰ 15 আগষ্টৰ যিটো ধেমাজি বোমা বিস্ফোৰণৰ ঘটনা, এইটো খুব গৰ্হিত কাম হৈছিল, নিন্দনীয় আৰু জঘন্য কাম হৈছিল বুলি মই আলফা সাধাৰণ সম্পাদক হিচাপে কওঁ। মই কাৰাগাৰৰ পৰা মুক্ত হৈ আহি 16 চনত ৰাজহুৱাভাৱে ক্ষমা ভিক্ষা কৰিছিলোঁ। আৰু ধেমাজিৰ সেই ঘটনাৰ আজি যি ৰাইডা আহিল, আহি ৰাইডানে সৰ্বত্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। আৰু এই মুহূৰ্তত অনুপ চেতিয়া ডাঙৰীয়া আছে আমাৰ সৈতে। আলফাই এই ঘটনাটো গৰ্হিত বুলি কৈছিল, আলফাই এই ঘটনাটোক লৈ ক্ষমা খুজিছিল, কিন্তু আজি ৰায়দানৰ পিছত গোটেই প্ৰক্ৰিয়াটো এটা অন্য ৰূপ লৈছে, আৰক্ষীৰ তদন্তৰ ওপৰত প্ৰশ্নচিহ্ন আহিছে, কি ক'ব আপুনি? প্ৰথমেই এটা কথা ক'বলৈ বিচাৰোঁ যে 2004 চনৰ 15 আগষ্টৰ যিটো ধেমাজি বোমা বিস্ফোৰণৰ ঘটনা, এইটো খুব গৰ্হিত কাম হৈছিল, নিন্দনীয় আৰু জঘন্য কাম হৈছিল বুলি মই আলফা সাধাৰণ সম্পাদক হিচাপে কওঁ। যদিও সেইটো সময়ত মই বাংলাদেশৰ কাৰাগাৰত বন্দী হৈ আছিলোঁ, তথাপিও তাৰ পৰা 15 চনৰ ডিচেম্বৰ মাহত মই কাৰাগাৰৰ পৰা মুক্ত হৈ আহি 16 চনত ৰাজহুৱাভাৱে ক্ষমা ভিক্ষা কৰিছিলোঁ যে এইটো আমাৰ ভুল হৈছিল, আলফাই এইটো ভুল কাম কৰিছিল। গতিকে এইটো ঘৃণনীয় কাম আৰু ভৱিষ্যতে যাতে এনেকুৱা কাম নহয় তাকে আমি কামনা কৰিছোঁ। আৰু আজি যিটো বিচাৰৰ ৰায় দিলে, ৰায় সংক্ৰান্তত বিভিন্নজনে কৈছে, যিটো ৰায় সংক্ৰান্তত মই বক্তব্য ৰখাটো উচিত হ'ব বুলি, সমালোচনা কৰাটো উচিত হ'ব বুলি মই নাভাবোঁ। কিন্তু এইটো কথা ঠিক যে যিকেইটা পৰিয়ালে তেওঁলোকৰ আপোনজনক হেৰুৱালে তেওঁলোকে কিন্তু উচিত বিচাৰ পোৱা উচিত বুলি মই ভাবোঁ। দ্বিতীয়তে, যদি যিসকল আজি মানে কাৰাগাৰৰ পৰা বিচাৰৰ ব্যৱস্থাৰ পৰা তেওঁলোকে মুক্ত হ'ল, খালাচ পালে, তেওঁলোকে কিমানখিনি দুখী নে নিৰ্দোষী সেইটো মই নাজানো। কিন্তু কথাটো হ'লগৈ কি, কাৰ কাৰণে তেওঁলোকে আজি কি দুখৰ ফলত আজি তেওঁলোকে খালাচ পালে, এইখিনি অতো পৰ্যালোচনা হোৱা উচিত, ইতিমধ্যে পৰ্যালোচনা হৈছে। আৰু যিটো বুজা গৈছে যে তদন্তৰ গাফিলতিৰ কাৰণেই, যি তদন্তৰ প্ৰতিবেদন যিটো দিছিল সেইটো গাফিলতিৰ কাৰণেই আজি এই মানে মানুহ জনগণৰ মাজত এটা মানে সমালোচনা হৈছে, মানে অসন্তুষ্ট হৈছে, সেইটো স্বাভাৱিক কথা। গতিকে কাৰ ভুলৰ ফলত আজি তেওঁলোকে মুক্ত হ'ল, এইটো অন্তত পৰ্যালোচনা হোৱা উচিত আৰু তাক পৰ্যালোচনা কৰি তাক সংশোধন কৰা উচিত বুলি মই ভাবোঁ। তাৰ মাজতেই এটা কথা ওলাইছে যে ক'ৰবাত ৰাজনৈতিক পাকচক্ৰৰ বলি সেই ভুক্তভোগীসকল হ'বলগীয়া হ'ল নেকি? গোটেই কথা বতৰাবিলাকৰ আঁৰত কিবা ৰাজনৈতিক কথা আছে নেকি, যাৰ কাৰণে এনেকৈ আগবঢ়াই নিয়া গ'ল তদন্ত, যে এটা সময়ত তদন্তৰ গতি মন্থৰ হৈ গ'ল, তাৰপিছত গোটেই তদন্ত প্ৰক্ৰিয়াটোতেই ৰাজনৈতিক কিবা প্ৰভাৱ পৰিছে নেকি বা হস্তক্ষেপ আছিল নেকি, কি ভাবে আপুনি? চাওক, এটা কথা, এইখিনিত ৰাজনৈতিক বুলি ক'বলৈ গ'লে, ধৰক আলফাৰ প্ৰতি ৰাজনৈতিকভাৱে কোনোবা সহানুভূতি আছিল নেকি, সেইটোৱে কথা মানে বুজাব। কিন্তু মই ভাবোঁ এই ক্ষেত্ৰত ৰাজনীতি আছে বুলি মই নাভাবোঁ, যিহেতু আমাৰো বহুবিলাক মোকদ্দমা এতিয়াও চলি আছে। এই মোকদ্দমাবিলাকত আমি দেখিছোঁ সৰহসংখ্যকে আৰক্ষী বাহিনীৰ লোক সাক্ষী হিচাপে তেওঁলোকক নিযুক্তি দিয়া হৈছে বা সাক্ষী হিচাপে তেওঁলোকক নিৰ্বাচিত কৰা হৈছে। গতিকে তেওঁলোকৰ কিন্তু যথেষ্টখিনি বয়স হৈ গৈছে, বহুতেই ইতিমধ্যেই মানে মৃত্যুবৰণ কৰিছে, কিছুমানে শাৰীৰিকভাৱে পংগু হৈ পৰিছে, সেইসকলে মানে সাক্ষী দিবলৈ আহিব নোৱাৰে, তেনেকুৱা এটা পৰিৱেশ হৈছে। কাৰণ এইটো ঘটনাটোতো দীৰ্ঘদিনৰ, 19 বছৰৰ পুৰণা ঘটনা। কিন্তু শান্তি আলোচনা যিহেতু চলি আছে, তাৰ মাজতে ওলাইছে যে ক'ৰবাত শান্তি আলোচনাৰ স্বাৰ্থতেই পৰেশ বৰুৱাক অসমলৈ ঘূৰাই অনাৰ স্বাৰ্থতেই বা এই গোটেই শান্তি প্ৰক্ৰিয়াটোত যাতে কোনো ধৰণৰ ব্যাঘাত নজন্মে বা কোনো এটা এনে পৰিস্থিতিৰ সৃষ্টি নহওক যাতে শান্তি প্ৰক্ৰিয়া ৰৈ যাবলগীয়া হয়, তাৰ কাৰণে ক'ৰবাত ৰাজনৈতিক বুজাবুজি তেনে কিছুমান কথাও কিন্তু বহুতে কৈছে। না, সেইটো ক্ষেত্ৰত আমি মই নিশ্চিতভাৱে ক'ব পাৰোঁ, কাৰণ 2011 চনৰ পৰা মই আলোচনা প্ৰক্ৰিয়াত নাই, যদিও 2016 চনৰ পৰা মই আলোচনা প্ৰক্ৰিয়াত আছোঁ। আৰু এই ক্ষেত্ৰত বিশেষকৈ ধেমাজি বোমা বিস্ফোৰণে হওক বা অন্যান্য মোকদ্দমাৰ ক্ষেত্ৰতে হওক বা আমাৰ যিবিলাক মোকদ্দমা আছে সেই মোকদ্দমাৰ ক্ষেত্ৰতো এতিয়ালৈকে কোনো মানে আলোচনা হোৱা নাই। আমাৰ মোকদ্দমা এতিয়াও চলি আছে, 3-4টা মোকদ্দমা মোৰ বিৰুদ্ধতো আছে। গতিকে এই মোকদ্দমাৰ ক্ষেত্ৰত কেতিয়াও আলোচনা হোৱা নাই, সেইফালৰ পৰা কোনো ৰাজনৈতিক প্ৰভাৱ পৰিছে বুলি মই কেতিয়াও নাভাবোঁ। আৰু এইটো সত্য নহয় বুলিয়ে মই কওঁ, ৰাজনৈতিক প্ৰভাৱ পৰা কথাটো।